মহানগরীত মরণ ফাঁদ। বিশ বছরত গুৱাহাটীৰ নৰকুণ্ড রূপী উন্মুক্ত নলাই প্রাণ কাঢ়িলে আটজন লোকৰ। 2003 চনৰ 29 আগষ্ট সানমাৰীত নলাত পৰি মৃত্যু উপামণি বৰ্মনৰ। 2006 চনত লালগণেশত 58 বছৰীয়া ঝুমুৰ কৰ্মকাৰৰ মৃত্যু। 2011 চনত জুৰদৰ নলাত বিনয় মোহন দাসৰ মৃত্যু। 2012 চনত উজান বজাৰত 7ম শ্ৰেণীৰ ছাত্ৰী সাগৰিকা বৰাৰ মৃত্যু। 2013 চনৰ 12 ছেপ্টেম্বৰত বেলতলাত সঞ্জয় বাল্মীকিৰ কৰুণ মৃত্যু। 2013 চনত সিজুবাৰীত 4 বছৰীয়া ৰফিকুলৰ মৃত্যু। 2023 চনৰ 22 জুনত হাতীগাঁৱত নৰেন চৌধুৰীৰ মৃত্যু। শেহতীয়াকৈ ছমহীয়া পৰীক্ষা শেষ হোৱাৰ দিনাই মহানগৰীৰ কদৰ্য উন্মুক্ত নলাই প্ৰাণ কাঢ়ি নিলে 7 বছৰীয়া অবিনাশ চৰকাৰৰ। 3 দিনে অবিনাশক উদ্ধাৰ কৰিব নোৱাৰা প্ৰশাসনক ধিক্কাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। মই প্ৰথমতে মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যে আপোনাৰ নিৰ্দেশবিলাকৰ কিবা ভেলু আপোনাৰ বিভাগীয় মন্ত্ৰী আৰু বিষয়াসকলৰ সন্মুখত আছেনে নাই। যদি ভেলু আছে তেতিয়াহ'লে আপোনাৰ নিৰ্দেশটো অমান্য কিয় হ'ল? যদি এই ধৰণৰ ঘটনা পুনৰাবৃত্তি হৈয়ে আছে তেতিয়া মানুহে ক'বলৈ বাধ্য হ'ব যে চৰকাৰখন শিশু হত্যাত জড়িত হৈছে। মুখ্যমন্ত্ৰীৰ বিষয়া বিভাগৰ ওপৰত নিয়ন্ত্ৰণ নাই, এই কথাবিলাক মুকলিমূৰীয়াকৈ ওলাই পৰিছে। গুৱাহাটীত কৃত্ৰিম বানত শিশু সন্ধানহীন হোৱাৰ সময়ত নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহালে কাজিৰঙাত প্ৰমোদ বিহাৰ কৰি থকাৰ অভিযোগ বিধায়ক অখিল গগৈৰ। বিগত 20 বছৰে নগৰ উন্নয়নৰ দায়িত্বত থকা মন্ত্ৰীসকলে কি কাম কৰিলে বুলি প্ৰশ্ন অখিল গগৈৰ। অশোক সিংহালে যদি আজি কাজিৰঙাত তেওঁ ইভিনিং ৱাক কৰি ঘূৰি ফুৰে, যি সময়ত 17 ঘণ্টাৰ পাছতো এটি শিশুক বিচাৰি তেওঁৰ পিতৃয়ে মানে একেবাৰে মানে কিং কৰ্তব্য বিমূঢ় হৈ একদম গোটেই অসমৰ মানুহৰ হৃদয় কপোৱা ধৰণে তেওঁ বিচাৰি ফুৰিছে, নলাই নলাই ঘূৰি ফুৰিছে। সেই সময়ত আমি দেখিছোঁ যে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীজনে আহি কাজিৰঙাত ইয়াত তেওঁ বিলাস ভ্ৰমণ কৰি আছে। এজন ব্যৱসায়ী হাতত যদি গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী দি দিয়ে তেতিয়াহ'লে গুৱাহাটীখনক লুটাৰ বাহিৰে আন একো নহ'ব। পৌৰ নিগমৰ নেতৃত্বত চলা উদ্ধাৰ অভিযানক বৰষুণ যোৱাৰ পাছত জাপি লোৱাৰে ৰিজালে কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰে। আজি এনেকুৱা ঘটনা নহয়, আগতেও বহুত ঘটনা হৈছে। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা কৈছোঁ, আপোনালোকে গাঁত চাত খান্দি যিবিলাক ব্যৱস্থা কৰে এই লগে লগে তাক আকৌ ৰিপেয়াৰ কৰা ব্যৱস্থাটো নকৰে, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। এনেকুৱা ক্ষতি হ'ব নালাগে। সেইটো কাৰণে সকলোকে এটা কথা আহ্বান কৰিছোঁ যে চৰকাৰৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব। বাৰিষা যদি পানী চানী হয় ঘৰতে আবদ্ধ থাকি, নেখাই হ'লেও ঘৰত আবদ্ধ থাকিব লাগিব, নহ'লেতো এনেকৈয়ে মানুহৰ প্ৰাণ গৈছে। 7 বছৰীয়া অবিনাশ চৰকাৰক 3 দিনে উদ্ধাৰ কৰিব নোৱাৰা বাবেই চৰকাৰী পক্ষক এইদৰে তোলা ধোনা দিলে বিৰোধী পক্ষই। বশিষ্ঠৰ পৰা উৎপল হালৈ আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।